পালো বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা গোবিন্দ মিশ্ৰকৃত শ্ৰীকৃষ্ণ গীতাশাস্ত্ৰ ভাগৰ পাঠ বিশ্লেষণ অনুষ্ঠানলৈ আমি আপোনাক সবক সেৱা জনাইছো। ইতিমধ্যে আমি সাতটা খণ্ডত গীতাৰ নৱম অধ্যায় ৰাজকুৰ্য যুগৰ পরিপূর্ণ পাঠ বিশ্লেষণ আমি সমাপ্ত করছো। আজি আমি আরম্ভ করবো গীতার দশম অধ্যায় বিভূতি যুগ। শ্রী ভগবান ভূয়ব মহা চিনো মে প রমং বসহ ইয়ত্রেয়হম পিয়মনয়া বৈখামিহি তকাময়া। ভূয়ব মহাবাহু চিনো মে প রমম বসহ ইয়ত্রেয়হম প্রিয়মনয়া বৈখ্যামি হিত কময়া। ভগবান উবাস, শ্রী ভগবানে কলে। ভগবান ভগবান কৃষ্ণর কি যে পরম পাত্তা! ভগবান শব্দটোৱে যিজন সৰ ঐশ্বৰ্যৰে পৰিপূৰ্ণ, যিজনৰ পৰিপূৰ্ণ শক্তি আছে, যাৰ পৰিপূৰ্ণ যশস্যা আছে, যি সমগ্ৰ ঐশ্বৰ্য, যাৰ জ্ঞান গভীৰ আছে, সৌন্দৰ্য অনন্য আছে আৰু পৰিপূৰ্ণ বৈৰাগ্য আছে, তেওঁই ভগৱান। ভগ মানে হল ঐশ্বৰ্য অথবা বিভূতি, বান মানে হল গৰাকী। ভগবান ঈশ্বৰ কৃষ্ণৰ ভগৱত স্বৰূপ যি তেওঁৰ তত্ত্ব, এই তত্ত্বস্বৰূপ পৰম পুৰুষে বিকত কৰিছে ই গীতাশাস্ত্ৰ। সেইভাৱেই গীতা সকলোৰে ভাবি দুৰ্বুদ্ধ। যিজন বেদবক্তা, যিজন পৰম তত্ত্বা, যিজন পৰম পুৰুষ, যিজনে আদিত্যস্বৰূপ জ্যোতিময় দেৱতাকো বিবস্বান ৰূপত প্ৰকট হৈ থাকোঁতে ই গীতাশাস্ত্ৰৰ গভীৰ জ্ঞান টান কৰি উজ্বলাই তুলিছিল সেইজন বাসুদেৱ কৃষ্ণই। দাপৰ যুগত অৱতাৰ লৈ অৰ্জুন স্বৰূপ মধ্যম পাণ্ডৱক এই দিব্য ৰহস্য ভকতিৰ পোহৰ বিলাই দিলে। গীতাৰ বিভূতি যুগৰ প্ৰথম শ্লোক।
ভূয় এব ভূয় মানে আকু এব মানে নিশ্চিতভাবে মহাবাহু হে মহাবাহু সম্পন্ন বীর অর্জুন শুনো শুনা মে মূল পরম উত্তম বচাহ উপদেশ ইয়াত যিটো তে তোমাক অহম মই প্ৰিয় মানায় প্ৰিয়জনক বক্ষামি কম হিত কাম্য কাম্যয়া তোমাৰ হিত কামনা কৰি পৰম পুৰুষ সৰ্বৈশ্বৰ্যৰে পৰিপূৰ্ণ ঈশ্বৰ তত্ত্ব স্বৰূপ যোগেশ্বৰে কলে হে মহাবাহু অৰ্জুন তুমি আকৌ এবাৰ মোৰ কথা শুনা যিহেতু তুমি মোৰ প্ৰিয় বান্ধৱ সেইবাবে তোমাৰ কল্যাণৰ অৰ্থে মই ইতিমধ্যে যি কলো তাতকৈও উত্তম জ্ঞান দিবৰ বাবে মই তোমাক আৰু কিছু কথা কম ভগৱান কৃষ্ণৰ উদ্দেশ্য দিব্য জ্ঞানেৰে আলোকিত কৰি অৰ্জুনক কৃষ্ণময় সত্তালৈ ৰূপান্তৰ কৰি দিয়া গীতাৰ গভীৰ তত্ত্ব ভগৱান কৃষ্ণই বিকট কৰি মধ্যম পাণ্ডৱ অৰ্জুনক উজ্বলাই তুলিব খুজিছে দ্বিতীয় বিভূতি যুগৰ দ্বিতীয়টি শ্লোকত কৈছে নমে পভৱান্ন মহাশ্ৰয়ঃ অহমদিহি দেৱনাম মহিষীনাম স সর্বসহ নমি বেদ সুরাগন পভমাং নম হর্ষয়ঃ অহম আদিহি দেবনম মহি সীনম স সৰ্বসহ দেৱতা আৰু মহিষীসকলে মোৰ উৎপত্তি আৰু ঐশ্বৰ্যৰ বিষয়ে নাজানে কাৰণ সকলো বিষয়তে ময়েই দেৱতা আৰু মহিষীসকলৰ আদিমূল ভগৱান কৃষ্ণই আদিৰ উৎসৰ তত্ত্বৰূপ ভগৱান কৃষ্ণই অৰ্জুনক ৰাজগুহ্য যুগত জনালে তেওঁ শক্তি তেওঁ তত্ত্ব তেওঁ সমস্ত ঐশ্বৰ্যযুক্ত অখণ্ডিত আনন্দময় তেওঁ যি স্বৰূপ এই স্বৰূপক গভীৰ কৰি বুজাবৰ বাবে এই স্বৰূপক গভীৰ আত্ম উপলব্ধিৰ বাবে অৰ্জুনে প্ৰশ্ন নকৰাকৈ এইবাৰ ভগৱান কৃষ্ণই নিজৰ কৃপা দান কৰিব বিচাৰিছে তেওঁ প্ৰিয় সখা অৰ্জুনক হে কৃপালু পাপ বান্ধৱ সমস্ত গোবিন্দ মিশ্ৰকৃত গীতাৰ পদৰ প্ৰাৰম্ভৰে এতিয়া আমি বিভূতি যুগৰ পাঠ আৰু ব্যাখ্যা আৰম্ভ কৰিছো ইতিমধ্যে বিভূতি যুগৰ মূল সংস্কৃত গীতাৰ দুটি শ্লোকেৰে আমি এই পাঠভাগক গভীৰ আৰু আগুৱাই নিবলৈ যত্ন কৰিছো হে দেৱ হমে আলোচক রিয়ারি শিগণ এ হরি হর বিরিনসিয়া রাধকু নজন ভৃগু কপ থাইলা তিনি জন পরিচিত অমারি লন্তনাথি ভিগু কৃষ্ণ রহিদিত হে ঋষি কপুজিলা তভু প্রিয় বাই কবুলি অহৃদিত ধরিলা ব্রাহ্ম নর পদধূলি এসেহি পদ ধূলি ভয়লা শিবচর পান্তি ও কৃষ্ণে সে ব্রাহ্মণ দেব দেখালা ভকতি এহে নয় কৃষ্ণর পদে
নসারু কমতি এ দশম অধ্যায়ত কইব ঈশ্বর বিভূতি কৃষ্ণে বোলে চিন্তন কহিব পায় এ প্রথম অভ্যাসে ব্রহ্ম চিন্তন নযায় হে তোমার রহিতৰ অর্থে কও পুনৰবাৰ এ বিভূতি পরম তত জ্ঞান এ সগুণে চিন্তি বেয়াগে যোগী গণে কহে এ পাছে নির্গুণত মন আপুনি হেৰহে দেৱতাসকলে সভা পাতি আলোচনা কৰিছিল ঋষি সমস্তাত উপবিষ্ট আছিল হৰ অর্থাৎ শিব বিৰিঞ্চি অর্থাৎ ব্ৰহ্মাদেৱ আৰু বিষ্ণু ই সকলৰনো আৰাধ্য কুঞ্জন তেওঁলোকে কুঞ্জন আৰাধ্য আৰু শ্ৰেষ্ঠ তাক নিৰ্ণয় দিব নোৱাৰিলে বাহমন ভিগুক দায়িত্ব দিয়া হল যে প্ৰতিটো বস্তুৰ শ্ৰেষ্ঠতা আমি পৰীক্ষাৰে সতি প্ৰাপ্তি কৰিব লাগিব ভগৱান কৃষ্ণৰ পৰীক্ষা ভগৱান বিষ্ণুৰ পৰীক্ষা সৃষ্টিকৰ্তা ব্ৰহ্মাৰ পৰীক্ষা আৰু হৰৰ পৰীক্ষা বিৰিঞ্চিৰ ৰজগুণে ভিগুক প্ৰতিষ্ঠ কৰিলে হৰৰ তমগুণে ভিগুক তেওঁ জটিল কৰি দেখালে কুটিল কৰি দেখালে আৰু শেষত বিষ্ণুৰ ওচৰলৈ গৈ জগতমাতা লক্ষ্মী আৰু বিষ্ণু এক অনন্য দিব্য বাসনাত যেন দুইজন বন্দী হৈ আছে ভিগুৱে বিষ্ণু বিষ্ণু বুলি চিঞৰি থকা স্বত্বেও বিষ্ণু নীৰৱ আৰু নিস্তব্ধ লক্ষ্মী মাতাৰ মুখপদ্মলৈ চাই বিষ্ণু বিভোৰ হৈ আছে ভিগুৰ পৰীক্ষা যেন এতিয়া জটিল হৈ গল যে বাকী দুজনেতো ৰজগুণ তমগুণকে প্ৰকাশ কৰিলে এইজন বিষ্ণু স্বৰূপ দেৱতাই একো গুণৰেই প্ৰকাশ নকৰিলে নিগুণ ভগৱান বিষ্ণু হল নিগুণ সমস্তজন যদিও তেওঁতে ৰমণ হৈ আছে কোনোজন তেওঁ ৰমণ হৈ থাকিব নোৱাৰে তাৰ অখণ্ডিত তত্ত্ব যিহেতু ভগৱান বিষ্ণু হল সৰ্বব্যাপ্ত আৰু সনাতন সমস্ত তত্ত্বৰ তেওঁ নিৰ্বিকাৰ ৰূপ এই নিৰ্বিকাৰ নিৰাময় ৰূপক প্ৰকট কৰি পৰীক্ষা কৰিবলৈ যোৱা ভিগুৰে মাতি মাতিও বিষ্ণুৰ কোনো মাত নাপালে ভাবিলে এইজনক আৰু এনেকে জগাব নোৱাৰি এইজনৰ পৰীক্ষা মই নলোৱাকে বিফল হৈ ঘূৰি যাব নোৱাৰো শেষত সিদ্ধান্ত এটাই ললে য'ত বিষ্ণু বাস কৰে আমি নজনাকে য'ত বিষ্ণু প্ৰতিপালন হয় আমি নুবুজাকে য'ত বিষ্ণুৱে সমস্ত ধাৰণ কৰে পদৰ পঞ্চচিহ্ন ৰূপেৰে সেই পদেৰে সৈতে বজ্ৰৰ দৰে আঘাত কৰিলে ভগৱন্ত বিষ্ণুৰ ব্যাখ্যা ভকতৰ পদচিহ্ন ভকতৰ ভগৱানৰ হৃদয়ত ভিগুৰ প্ৰহাৰ পাই ভগৱান বিষ্ণু সচেষ্ট হল প্ৰকৃতস্থ হল বাহমনৰ সুকোমল চৰণত এই বজ্ৰসম মোৰ ভগৱানৰ কঠিন হৃদয়ত যেতিয়া আঘাত লাগি গল হে বাহমন তুমি অত্যন্ত কষ্ট পালা তুমি বহুত দুখ পালা তোমাৰ দুখ মই সহিব নোৱাৰো এইবুলি ভিগুৰ চৰণ মচি মচি ভগৱান বিষ্ণুৱে তেওঁ প্ৰকৃত স্বৰূপ প্ৰকট কৰি দেখুৱাই দিলে ভিগুৱে কান্দি বুলি ললে এজনে দেখুৱালে ৰজগুণৰ তত্ত্ব
এজন পকট হল তমগুণত আৰু ইজন এইজন তো পকট হল ক্ষমার মূর্তি হৈ মই যিজনে মই আহিলে যিজনে গম পোৱা নাই বুলি ভাবিছিলো সিজনে সমস্ত জীৱৰ প্ৰতি যদি ইমান ক্ষমাৰ দৃষ্টিৰে চাই থাকে তেতিয়াহলে তেওঁটো জড় হৈ থাকিব বিষ্ণুৰ শৰণ চুই সেৱা কৰি ভিক্ষুৱে কলে হে জগতৰ হৰি মোৰ সমস্ত দুখ মৰিখন কৰা লব বিচাৰিছিলো তোমাৰ পৰীক্ষা আৰু তুমি মোৰেই পৰীক্ষা ল'লা তুমি ভকত বৎসল ভগৱান তোমাৰ পৰীক্ষা কোনেও ল'ব নোৱাৰে তুমি অখণ্ডিত আনন্দময় ঈশ্বৰ হে হৰি মোক তোমাৰ শৰণ ঠাই দিয়া ভিগুমুনি ভগৱান বিষ্ণুৱে কলে হে মোৰ ভকত হে ব্ৰাহ্মণ মই তোমালোকক অত্যন্ত শ্ৰদ্ধা আৰু ভক্তি কৰোঁ তুমি মোৰ শৰণত যে আঘাত কৰিলা ই আঘাত মোৰ কাৰণে পৰম প্ৰসাদ মই তোমাৰ শৰণৰ পদচিহ্ন মোৰ বক্ষত মই শিৱস্বৰূপী প্ৰকৃতিৰ সমস্ত তত্ত্ব কৰি পৰিধান কৰিম ভগৱান বিষ্ণুৰ বৈষ্ণৱী বুদ্ধিস্বৰূপ ঈশ্বৰ তত্ত্ব গোবিন্দ মিশ্ৰকৃত গীতাত ভগৱানৰ বিভূতিক দৰ্শন কৰাইছে চোৱা সেইজন জগতৰ হৰি বিষ্ণু যিজনে ভকতৰ পদৰ চিহ্নক বক্ষত প্ৰতিপালন কৰে বিষ্ণুময় সত্তা ৰূপত সেইজন ভগৱান বিষ্ণু যিজনৰ বিভূতি হল হৰ যিজনৰ বিভূতি হল পহমাদেৱ সেইজন ভগৱান বিষ্ণুস্বৰূপ ঈশ্বৰৰ পৰম তত্ত্বৰূপ দৈৱকী নন্দন কৃষ্ণাই গীতাৰ বিভূতি যুগত তেওঁৰেই সমস্ত ঐশ্বৰ্য আৰু বিভূতিবিলাকৰ বিষয়ে অৰ্জুনক জনাব বিচাৰিছে হেন কৃষ্ণৰ পদে নচাৰুকমতি দশম অধ্যায়ত কৰিব ঈশ্বৰ বিভূতি যিজন কৃষ্ণ ক্ষমাৰ মূৰ্তি যিজন কৃষ্ণ প্ৰেমৰ মূৰ্তি যিজন কৃষ্ণ অখণ্ডিত আনন্দ আৰু জ্ঞানৰ মূৰ্তি সেইজন কৃষ্ণক প্ৰণাম কৰিছে কবিয়ে কৃষ্ণে বোলে চিন্তনৰ কহিব উপায় প্ৰথম অভ্যাসে পহম চিন্তন নাযায় কৃষ্ণই কৈছে যে মোক চিন্তা কৰাৰ উপায়বিলাকৰ কথা মই নিজেই ক'ব লাগিব যে ব্ৰহ্মস্বৰূপ মই এক তত্ত্ব এই ব্ৰহ্মত চিন্তন সকলোৰে কাৰণে সম্ভৱ নহয় তোমাৰ হিতৰ অৰ্থে হি মোৰ কথা মই পুনৰবাৰ কওঁ বিভূতি পৰম তত্ত্ব জ্ঞান আৰু ই অতি সাৰ বস্তু ভগৱান কৃষ্ণৰ বিভূতি হল তত্ত্বৰূপ জগতৰ কৃষ্ণৰ সাৰস্বৰূপ সগুণে চিন্তিবে আগে যোগীগণে কয় যোগীসকলে মোৰ সগুণ তত্ত্ববিলাকক প্ৰথমতে চিন্তা কৰিবৰ কাৰণে কয় আৰু যেতিয়া মোৰ সগুণ তত্ত্ববিলাকক চিন্তা কৰিব ক্ৰমান্বয়ে আপোন আপুনি এই তত্ত্ব নিৰ্গুণৰ ফালে ধাৱমান হ'ব হে বিভূতিক পূজা কৰি বেক প্ৰথমত তাতে ভক্তি বাহি বুদ্ধি হয় বহি চৰত হে যেন শিশু প্ৰথমে সন্তৰে অল্প জ্বলে এ সমুদ্ৰ কোটৰ পাছে অভ্যাসৰ বলে সংক্ষেপে কহিলো তিনি অধ্যায়ৰ ভিতৰ দশমত বিভূতি কহিব ঈশ্বৰৰ হে মুহুৰ বিভূতি পুনু আছে যত যত হে কত বা কহিব তাৰ নাহিয়া দিয়ন্ত ভগৱান কৃষ্ণই প্ৰিয় সখা উত্তীৰ্ণ কৰিছে হি সখা তুমি প্ৰথমতে যেতিয়া মই স্বৰূপ ঈশ্বৰক বুজি নাপাবা তেতিয়া তুমি মোৰ বিভূতিবিলাককে উপাসনা কৰিবা
মোৰ বিভূতি বিলাকত উপাসনা কৰিলে তোমাৰ ভক্তি বাঢ়ি ঈশ্বৰ তত্বৰ বুদ্ধি জাগ্ৰত হ'ব। যিদৰে শিশুসকলক প্ৰথমতে তিনি কম পৰিমাণৰ জলত খেলা কৰি সাঁতুৰিবলৈ অভ্যাস কৰোৱা হয়, মোৰ ভক্তিৰ সৰোবৰত মোৰ ভকতে গভীৰ তত্ত্ব সমুদ্ৰৰূপী প্ৰশান্তময় দিব্য তত্ত্বলৈ গমন কৰাৰ আগতে মোৰ এই বিভূতিৰূপী স্বৰূপবিলাকক ভালদৰে শিশুৰ দৰে আদিপাঠ হিচাপে জানি ল'ব লাগিব। সংক্ষেপে কহিলো তিনি অধ্যায়ৰ ভিতৰ দশমত বিভূতি কৰিব বিচৰা। মই তোমাক সংক্ষেপে ইয়াৰ আগৰ তিনিটা অধ্যায়ত জনাইছো মই পৰম তত্ত্ব, মই পৰম পুৰুষ, সমস্ত তত্ত্বৰ মই হলো ভগৱান ৰূপ। সেইবাবে সকলোবিলাক মুঠি লীন গৈ আছে, তথাপিতো মোত লীন গৈ থকা তত্ত্ববিলাক মই এতিয়া তোমাক ভালদৰে বুজাই কওঁ। মোৰ যিমান বিভূতি আছে এই বিভূতিবিলাকৰ কোনো সীমা নাই, মই হলো অনন্ত স্বৰূপ। সেইবাবে মোৰ যি মুখ্য মুখ্য বিভূতি সেইবিলাকৰ বিষয়ে মই তোমাক এতিয়া কওঁ, তুমি শুনা। হে মুকন জানয় মহাদেৱ ঋষি যত, হে অনাদিয় বক্তয় জনাহিয়া দিয়ন্ত, হে মহিষে নিয়ন্তা স্বামী লোক মহেশ্বৰ, মোক সদায় হি বুদ্ধি জানে যিটো ন মোক। দেৱতা আৰু ঋষি যিমান আছে অনাদি অব্যক্ত মই অজ, মোৰ আদিও নাই অন্তও নাই, মই হলো অখণ্ডিত তত্ত্ব। সেইবাবে দেৱতা দেৱঋষি এইসকলে মোৰ তত্ত্বক পৰিপূৰ্ণৰূপে নাজানে। মই সে নিয়ন্তা স্বামী লোক মহেশ্বৰ, মই হলো মহান জড়, সমস্ত লোকবিলাকৰ মই হলো গৰাকী, মই অনন্তস্বৰূপ ঈশ্বৰ হৈ প্ৰত্যেকৰে নিয়ন্তা। আৰু এই তত্ত্বৰে যি নৰয় মোক জানিব আৰু বুজিব পাৰিব। হে তাৰ কিছু নথাকয় জানিবা ক গুচিব সকল পাপ সংশয় মনৰ, হে মহেশ্বৰ বুলি বাৰ এই খানি হেতু এ খাদ্য সাধন তমুত পৰে নাহি জাতু। হে মোৰ সখা, যিজনে মই এই সমস্ত জগতৰ স্বামী, ময়েই হলো মহান ঈশ্বৰ, এই বুদ্ধিৰে যিজন নৰয় মোক উপাসনা কৰে সেইজনে মনৰ সংশয় দূৰ কৰি সমস্ত পাপৰ পৰা মুক্ত হৈ মোক জানিবলৈ আৰু তেওঁ বাকী নাথাকে। মই নিজকে মহেশ্বৰ বুলি এইটো কাৰণেই কৈছো যে ময়েই হলো সকলো তত্ত্বৰ সাধনৰত তত্ত্ব, ময়েই সকলোৰে সাধ্য আৰু সামৰ্থ্য, মোৰ বাহিৰে এই জগতত একোৱেই নাই। সেইবাবে সমস্ত বস্তুৰ মাজত থকা মই হলো অবস্তুস্বৰূপ, তত্ত্ববিলাকক বাদ দি ময়েই হলো পৰম বস্তু, ময়েই হলো আত্মাৰূপ, সেইবাবে ময়েই হলো মহান ঈশ্বৰ। হে সমদম সুখ দুখ ক্ষমা সত্য ব্ৰহ্ম, হে জন্ম মৃত্যু সন্মুহ কহয় যত যত, হে অহিংসা সমতা তুষ্টি তপ জপ জ্ঞান, হে যশা যশ দান মুত পৰে নাহিয়ান, হে বুদ্ধি মন চিতয়াৰু
ভয় যে অভয় আৰু নিজ অর্থ কহো শুনা ধনঞ্জয় তাক বুলি বুদ্ধি সাৰ অসাৰ জানয় তাক জ্ঞান বুলি হয় আত্মা পৰিচয় এ বিনা দুখে পৰে তাক বোলে খৰ্ব বাক অদণ্ডিতে পাৰিও সহে ক্ষমা বুলি তাক ব্যাকুল ভাবক লোকে সন্মোহ কহয় এ সত্য বুলি তাক মাত্ৰ স্বৰূপ কহয় অইন্দ্ৰিয় সংযম কইলে তার নাম দম অতাকে সম বুলে করে ইন্দ্রিয় নিয়ম তাক বুলি দুঃখ মন নানা কর্মে গুলে এ সুখ নাম তার হয় মন সস্থ ভুলে এ তার নাম ভয় যাক উৎপত্তি বোল অভয় বোলয় তাক যিগোতা প্ৰলয় এ ত্ৰাসকে বোলয় ভয় কহে সৰ্বজন এ তাকে বুলি নিৰ্ভয় সং কোচ নাহি মন এ তাক বুলি হিংসা যদি পৰ পীড়া কৰে এ তাক যম বুলি যদি ৰাগ দেখয়েৰে ভগবান কৃষ্ণই ভগৱন্তৰ নিগুণ বিভূতিৰ তত্ত্ব কথা প্ৰথমতেই তেওঁৰ প্ৰিয় সখা অৰ্জুনক বিকৃত কৰিছে যে সাধ্য আৰু সাধনত মোৰ সমান কোনো নাই যিহেতু মই অনন্ত শয়নত অনন্ত কাল যুগনিতাত ৰমণ হৈ থাকো আৰু মই যেতিয়া প্ৰকৃতিত প্ৰকট হওঁ মই এই সমস্ত তত্ত্বৰ সাৰ হৈ পৰম তত্ত্বৰূপেৰে মই প্ৰকট হৈ থাকো সম তম সুখ দুখ ক্ষমা সত্য ব্ৰত জন্ম মৃত্যু সন্মুখ যত যত যিমানবিলাক কয় অহিংসা সমতা পুষ্টি তপ জপ জ্ঞান যশাযশ দান এই সমস্তবিলাক মোতকৈ একোৱেই শ্ৰেষ্ঠ নহয় কিয়নো সমস্তবিলাকৰ লক্ষ্য বস্তু কেৱল মই ভগৱান কৃষ্ণই অৰ্জুনক কৈছে বিভূতিৰ ৰহস্যৰ কথা বুদ্ধি মন চিত্ত আৰু ভয় যে অভয় আৰু এইবিলাকৰ অৰ্থনো কি হে মোৰ পাণৰ সখা শুনা শুনা হে ৰাধানন্দই তাকেই তুমি বুদ্ধিৰ হাৰ বুলি জানিবা তাকেই তুমি জ্ঞানৰ শ্ৰেষ্ঠতা বুলি জানিবা যিটো আত্মাৰ পৰিচয় আৰু বুদ্ধিৰ হাৰ হ'ল সেয়া যিখিনিক তুমি জগতৰ অহাৰ বুলি তুমি জানিব পাৰিবা বিনা দুখে যদি কোনোবাই তোমাৰ বাক্য খণ্ডন কৰে আৰু তোমাক যদি কোনোবাই দণ্ডও দিছে তুমি যদি সহন কৰিব পাৰিছা ইয়াই হ'ল তোমাৰ ক্ষমা গুণ এই ক্ষমা হল মোৰ হৰিৰ এক পৰম বিভূতি মই ভিগুমুনিৰ ক্ষেত্ৰত পৰীক্ষাৰে সতি প্ৰত্যক্ষ কৰালো যে মোতকৈ ক্ষমাশীল কোনো হবই নোৱাৰে
ব্যাকুল ভাবক লোকে সন্মুখক হয় সত্য বুলি তাক মাত্র স্বরূপক হয় ব্যাকুলতারে কোনোবা এটা বস্তু প্রাপ্তির কারণে যে মনের চিন্তন তাক সন্মুখ বলে কৈছে কিন্তু হে অর্জুন হে মূল সখা মুঠ সন্মুখ হব পরাকৈ হল সত্য ইন্দ্রিয়ক সংযম করে ইন্দ্রিয় বিলাকক বশ করে মুঠ ভগবন্তক যদি চিন্তন মনন করে মনত যদি একাগ্রভাবে মুঠ নিয়োজিত করে তুমি তাকে দম বলে বুঝিবা আর ইন্দ্রিয় বিলাকক সংযমের সৈতে সমস্ত তত্ত্ব ময় বলে তুমি যেতিয়া অনুভব করিবা ইয়াই হল সম আর তুমি দুঃখ বলে মনে তাকেই ভাবি লবা যোর কর্মর বিপরীতে তোমাক লই গৈছে সুখ বলে তুমি সেইটুকে জানি লবা যেতিয়া তোমার মন পবিত্র হয়ে মুঠ পরায়ণ হৈছে তার নামই ভয় যাক তুমি সমস্ত দুঃখর উৎপত্তি বলে জানিবা আর অভয়ই হল সেতু যে তোমার সমস্ত দুঃখ যন্ত্রণা কষ্ট বিলাকক পলয় করে দিব পারে তুমি ত্রাসিত হওয়াটুকে যদিও সকলে ভয় বলে কয় কিন্তু নির্ভয় হবলে হলে তোমার মনের সংকোচ ভাব তুমি মুঠ অর্পণ করে তুমি স্বচ্ছ হব লাগিব তাকেই তুমি হিংসা বলে ভাবিব পারা যদি জীববিলাকক পীড়া করে কষ্ট করে কষ্ট দিয়ে আর তাকেই তুমি যম বলে জানিবা যদি তোমার মনের পরা রাগ আর দেশ ভাব দূর হয়ে গেছে ভগবান কৃষ্ণর অখণ্ডিত বিভূতির তত্ত্ব নিগুণ হরির নিরাকার তত্ত্ব তেও প্রকট হয় তেও নিগুণ এই গুণের মাজত হে পাইলে নাহি আনন্দ ন পাইলে নাহি কষ্ট হে দৈবে লব্ধ সন্তোষতা হে ন্যায় উপার্জিত ধন দিবস পাত্রক হে তাক দান বুলিয়া কহয় সর্বলোক এ সেহি গুট যশ যদি লোকে ভাল বোলে এ দুর্যসতা হার নাম মন্দ কর্ম কইলে যতে কহিল মানে হবে মোর ভাব এ মুত বিনে আন নাহি জানিবা পাণ্ডব এ মোর নাভি কমলত ব্রহ্মা জন্ম হইলা হে ব্রহ্মা হন্তে সপরিহি মনুই উপজিলা ব্রহ্মার ভূ মধ্য হন্তে হইলা সন্ধ্যা বেলা এ ঘোর ভয়ঙ্কর রূপে কালয় বজিলা অ কন্যায়ে কয় উপজিলা কটাক্ষর মাজে হে জাত ব্রহ্মা মোহ গয়া বর পাইলা লাজে মুখ হতে বাজ ভইলা সপরি কি পুনু হে বাহু হতে উপজিলা স্বয়ম্ভুবমনু অহৃদয়ত শত রূপা
কইনাই উপজিলা হে আদ্য মনুষায়ম ভুবে তাঙ্ক বিহা দিলা দক্ষবাদী করিয়া যেক প্ৰজাপতি হে ব্ৰহ্মা তনু দাৰে জানা মোহৰ বিভূতি অহি মতে যিটো মোৰ বিভূতি ক জানে অমুৰ কি পালা অভে মোক পাৱে সেই জ্ঞানে হে মই স্ৰজ পালো সংহাৰো যত লোক হে আক জানি সাধু লোকে ভজে মাত্ৰ মোক হে মোতে সেৱৰ পিয়া প্ৰাণ মন বুদ্ধি চিত্ৰ হে মুহুৰ কথা ক শুনি হুৱে আনন্দিত হে মোৰ জন্ম কৰ্ম কথা কৰয় কথন হে অন্য অন্য কৰে প্ৰেম শ্ৰৱণ কীৰ্তন হে কতো কহে কতো শুনে বুজে পৰস্পৰে এ মোৰ যশ গুণ গাই তাতে কিৰা কৰে এই মতে ভক্তি জ্ঞান কৰয় প্ৰকাশ হে মোৰ দয়া হুৱয় বিদ্যা কৰে নাশ বুদ্ধি কণি অমিতাৰ থিৰ কৰে ম হে অনন্য শৰণ হয়া নচাৰে চৰণ হে অৰ্জুনে বুলন্ত শুনি মোক জগন্নাথ হে দণ্ডৱতে পৰিয়াপনাই মুদুৱাই মাত হে অনাদি ঈশ্বৰ পূৰ্ণ ব্ৰহ্মযন্ত্ৰ জ্ঞামী অৰিষি গণ মুখে পূৰ্বে শুনি আছো আমি অসিত দেৱল ব্যাস নাৰদ মুখে হে তোমাক ঈশ্বৰ বুলি কহয় উচুকে হে সম্প্ৰতি তোমাৰ মুখে শুনিলো এখন হে যত ভ্ৰম দূৰ গৈলা গুচিল অজ্ঞান হে তোমাৰ বাক্যৰ কোনে বুজিবে ক ভাব এ সুৰণৰ সিদ্ধমুনি নুবুজে দানৱ অসংকাত বিভূতিৰ নাহি পৰিমাণ হে কোন ৰূপে চিন্তি বহু নজানো সন্ধান হে পুনৰপি কহিও ক দেৱ ভগৱান হে তব কথাই অমৃত আনন্দে কৰোপা
ভগবান কৃষ্ণ প্রিয় সখা অর্জুনক বুঝাই কলে পরম তত্ত্ব স্বরূপ হর ঐশ্বর্যে পরিপূর্ণ ঈশ্বরের অখণ্ডিত স্বরূপ জগতের সমস্ত তত্ত্বর বিভূতি রূপ জগতের শ্রী হরে কৃষ্ণ তেওঁই ভগবান তেওঁরপরাই উৎপত্তি হয়েছে সৃষ্টির আদিম তত্ত্ব ভগবন্ত প্রভুর নিষ্পৃহ নিরাকার তত্ত্বর নাভিরূপী গভীর রহস্য উৎসর পরা তেওঁই নির্মাণ করিলে নিষ্পৃহ তত্ত্ব করে এই জগতক ব্রহ্মার ব্রহ্মরূপী ব্রহ্মময় তত্ত্বক মায়ারূপী প্রকট তত্ত্বলে রূপান্তর করি তেওঁই নির্মাণ করিলে ব্রহ্মদেব এই ব্রহ্মদেব ব্রহ্ম তত্ত্ব জগতের শ্রীহরি অখণ্ডিত আনন্দময় ঈশ্বর যদিও অন্তর্যামী তেওঁ হল নিরাকার তেওঁ হল নির্বিকার তেওঁ হল নিরাময় এই নির্বিকার নিরাময় আত্মারূপ পরম ঈশ্বরের গভীর রহস্য তত্ত্ব স্বরূপ কোনেও ঢুকি নোপোৱা কোনেও বুঝি নোপোৱা অনন্ত শয়নত আশ্রয় লৈ থকা ঈশ্বরের নাভি পদ্মর পৰা উৎপত্তি হল সৃষ্টিক বিকাশ করিবর কারণে ব্রহ্মরূপী তত্ত্ব মায়াত প্রকট হয়ে দর্পণ হওয়া ব্রহ্মাদেব স্বরূপ সৃষ্টিকর্তা এই ব্রহ্মাদেবর পৰাই উৎপত্তি হল ব্রাহ্মণ সকলের সপ্তঋষির স্বয়ংভূ মনুর হৃদয়ের পৰাই উৎপত্তি হল সতরূপার আর বাহুর পৰা উৎপত্তি হল মনু এইদরে ব্রহ্মাদেবর ভুরুর মধ্যর পৰা উৎপত্তি হল এগারী নারী যীগী নারীর নাম হল সরস্বতী ভুর মধ্যর পৰাই উৎপত্তি হল শিবর এই সমস্ত তত্ত্ব যদিহে আমি ফহিয়াই চাও ভগবান কৃষ্ণর নিষ্পৃহ ভগবান কৃষ্ণর সৃষ্টির গভীর তত্ত্ব নাভি পদ্মর পৰাই সমস্তখিনি বিকশিত হল জগতের শ্রীহরি কৃষ্ণই অর্জুনক কলে এই মূল সখা এই সমস্তখিনির উৎপত্তির ময়ে হল আশ্রয়স্থল ব্রহ্মা রুদ্র হর শিব দেবতা সকল ব্রাহ্মণ সকল সিদ্ধ মুনি সকল এই সমস্তখিনি যদিও ব্রহ্মাদেবর পৰাই উৎপত্তি হয়েছে সৃষ্টিকর্তা ব্রহ্মার উৎপত্তি স্থল হল ময়েই হল অনাদি অনন্ত ঈশ্বর জগতের শ্রীহরি কৃষ্ণই নিজের তত্ত্বক সৃষ্টির রহস্যক ভেদ করে অর্জুনক যেটা বুঝালে অর্জুনে যেটা কইছে যে তোমার এই পরম তত্ত্বক লাভ করবলে হে কেশব তোমার কৃপা লাগিব তুমি ভকত বৎসল ভগবান তুমি তোমার শ্রীমুখে বিকত করে মোক জানাই দিলা তুমি এই সমস্ত জগতের একমাত্র ঈশ্বর ব্রহ্মা দেবল ঋষি নারদ যম আদির মুখপত্র মই শুনেছিল যে তুমি জগতের হরি বলি কিন্তু আজি তুমি নিজেই মোক প্রত্যক্ষ করে কই দিলা যে তুমিই হলা এই সমস্ত জগতের একমাত্র স্বামী হে কৃপালু ভগবান তোমার এই পরম তত্ত্বর কথা মই জানিব পারি মই আনন্দিত হৈছো মই তোমার এই পবিত্র সান্নিধ্য লাভ করে মোর মনের মন স্বস্থ হয়েছে আর মই বুঝি পাইছো ঋষি সকলে সিদ্ধ সকলে মহিষী সকলে তোমাক ঈশ্বর বলে আগর পরাই স্বীকার করে আহিছে আর এইবার এইবার তোমার বিভূতির গভীর তত্ত্ব তুমি প্রত্যক্ষ করালা যে প্রত্যেকটি বিভূতির তুমি হলা পরম তত্ত্ব জগতের শ্রীহরি কৃষ্ণর বিভূতির সীমাহীন সীমাহীন বিভূতি বিলাক কোনেনো কই শেষ করিব পারে জগতের শ্রীহরি সীমাহীন তত্ত্ব কোনেনো বিকত করিব পারে অনন্ত নাকে সহস্র বদনে সিদ্ধ গণে সাধনা আর সিদ্ধিরে দেবঋষি নারদে দিব্য বিনা বাই সদাই কীর্তন করি জগতের শ্রীহরির তত্ত্বকে প্রকাশ করেছে গীতার বিভূতি যুগ ভগবন্তর মুখপত্মে প্রকট হওয়া বিভূতির এক রহস্য তত্ত্ব ভগবানে নিজেই কলে এই ঋষি সকল মোরেই তত্ত্ব সাধন সিদ্ধ যোগী সকল মোরেই তত্ত্ব এই প্রকৃতিত মই প্রকট হয়ে আছো সৃষ্টিকর্তা ব্রহ্মার রূপ সংহার করতা হরর রূপ ময়েই প্রকট হয়েছো এই শুদ্ধ সাধন সিদ্ধ ঋষি সকলের রূপ ময়েই হল অখণ্ডিত ঈশ্বর সমস্ত জনের আশ্রয়স্থল কেবল মই হে মই হে পাবনকারী জগতের হিতকারী কল্যাণকারী হে পাণ্ডব তুমি শুনা
তুমি বুঝা ময়ই হলো জগতৰ একমাত্ৰ ঈশ্বৰ হে কি পালো বাপ বান্ধৱ আই সমস্ত অনাদি ঈশ্বৰ পূৰ্ণ ব্ৰহ্ম অন্তৰ্যামী এই ঋষি এই তত্ত্বক অসিত দেৱল ব্যাস নাৰদ আদি ঋষিসকলেও জানিছিল সেইসকলেও ভগৱানতে আশ্ৰিত হৈ তেওঁ কি উপাসনা কৰিছিল তেওঁ এই সমস্ত তত্ত্বৰ যশ গুণ আৰু গৰিমা ভগৱান কৃষ্ণক ভুজিলে ভগৱান কৃষ্ণৰ তত্ত্বক জানিলে ভগৱান কৃষ্ণৰ পৰম তত্ত্বৰ সান্নিধ্য লাভ কৰিলে জীৱবিলাক বন্ধনৰ পৰা মুক্ত হৈ যায় ভগৱন্তৰ পবিত্ৰ তত্ত্বক ভক্তিভাৱেৰে জানি আৰু বুজি মধ্যম পাণ্ডৱ অৰ্জুনে অখণ্ডিত ঈশ্বৰৰ আনন্দ লাভ কৰিলে ভগৱান কৃষ্ণৰ বিভূতিস্বৰূপ জটিল তত্ত্বৰ আমি যাতে আনন্দৰ ভাগ লাভ কৰি সমস্ত তত্ত্বৰ আনন্দৰূপ দৈৱকী নন্দন কৃষ্ণৰ অৰুণ চৰণত যাতে আমি প্ৰত্যেকেই ঠাই পাব পাৰোঁ আজিৰ আমাৰ পাঠ আৰু বিশ্লেষণ ভাগিৰ ইমানতে সামৰণিৰ সেৱা ধৰিছো ভগৱানৰ বিভূতিৰ বিষয়ে আমিও একো নাজানো যি কলো ইয়াতো অনেকখিনি ভুল ভ্ৰান্তি দোষাদোষ হব পাৰে সমস্ত দোষাদোষ ভুল ভ্ৰান্তি অজানিতে যদিও হৈছে চাগে আপোনাৰ সব ক্ষমাৰ মূৰ্তি হৈ দয়াৰ দৃষ্টিৰে চাব বুলি আশা ৰাখি গীতাৰ দশম অধ্যায় বিভূতি যুগৰ প্ৰথম ভাগি পাঠ আৰু পৰ্যালোচনাৰ ইমানতে সামৰণি সেৱা ধৰিছো হৰি অ জয় গুৰু শংকৰ মাধৱ কৃষ্ণ